হেল্ল' ফ্ৰেণ্ডছ আজি আজি আকৌ নতুন এটা ভিডিঅ' লৈ আজি আপোনালোকৰ কাৰণে আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ বহুত ধুনীয়া আসাম টাইপ ঘৰটাৰ প্লেনিং আপোনালোকক দেখাম ঘৰটো কেনেকৈ ডিজাইন কৰা হৈছে কিমান টকা খৰচ গৈছে তো গোটেইখিনি এইটো ভিডিঅ'ত আমি ডিটেইলছ আলোচনা কৰিম ৰুমকেইটা ক'ত কেনেকৈ কি প্লেচ কৰা হৈছে ভিতৰত ইণ্টেৰিঅৰ ডিজাইনটো আপোনালোকে দেখিলে ডিটেইলছ আপোনালোকে গম পাব তো প্লিজ আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাব লাষ্টলৈকে চোৱাৰ আগত আপোনালোকে প্লিজ কমেণ্ট নকৰিব যে কিমান টকা খৰচ গৈছে লাষ্টলৈকে চালে ডিটেইলছ এইটো যে আপোনালোকে গম পাব ক'ত কিমান কি খৰচ গৈছে আপোনালোকে ভিডিঅ'টো চোৱাৰ আগতে কমেণ্টছ কৰি দিয়ে প্লিজ আপোনালোকে লাষ্টলৈকে চাব মোক মেক্সিমাম ভিডিঅ'ত খৰচটো কোৱা আছে ত' বোলো ভিডিঅ'টো আৰম্ভ কৰোঁ তো ভিডিঅ'টো আৰম্ভ কৰাৰ আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ যোন যদি মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এনেকুৱা নতুন নতুন ধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকিব চাওক প্ৰথমতে আপোনালোকক ঘৰৰ মেজাৰমেণ্টটো কৈ দিছোঁ ঘৰৰ মেজাৰমেণ্টটো আছে যিটো ব্ৰেথ আপোনালোকে দেখিছে এইটো আছে ফৰ্টি ফিট আৰু য'ত লেন্থ যিটো আছে সেইটো হ'ল ফিফটি ফিট তাৰমানে ফিফটি বাই ফৰ্টি বাই ফিফটি আপোনালোকক গোটেই ঘৰটো আছে তাৰ ভিতৰতে গোটেইখিনি ডিজাইন কৰা হৈছে এইটো চাওক এইটো যিটো ওপৰত পেৰাপেট ৱাল দেখিছে পেৰাপেট ৱাল এটা দিয়া হৈছে যিটো লুক্স যিটো পেৰাপেট ৱাল দিয়াৰ কাৰণে গোটেই ঘৰটোৰ লুক্স বিল্ডিঙৰ নিচিনা লাগিছে কিন্তু আচলতে আছাম টাইপ ঘৰৰ ওপৰত টিন লগোৱা আছে ভিতৰত ফল চেনী লগোৱা আছে ইয়াত চাওক ঘৰটো উঠিবলৈ দুটা চিৰি আছে দুফালে দুটা চিৰি আছে আগফালে সৰু বাৰাণ্ডাৰ নিচিনা এখন প্লেচ কৰা হৈছে প'ৰ্ট যিটো এইটো ওলাই অনা হৈছে আৰু ওপৰত দেখিব পাৰে বিম আৰু পৰ্টবোৰ কেনেকৈ প্লেচ কৰা হৈছে আৰু আগফালৰ ফ্ৰণ্ট ডিজাইনটো গোটেই ফ্ৰণ্ট ডিজাইনটোত টাইলছ লগোৱা হৈছে আপোনালোকে এক্সট্ৰিঅ' টাইলছ বজাৰত এভেইলেবল পায় এইটো আপোনালোকে লগাব পাৰে তো ইফালে উঠি কিনে আহিয়ে আপোনালোকে আগফালে যিটো বাৰাণ্ডা পাব তো বাৰাণ্ডাৰ পৰা সোমাই ইয়াত চাব পাৰে আপোনালোকে ইয়াত গ্ৰীল লগোৱা আছে ধুনীয়া গ্ৰীল লগোৱা আছে উঠি আপোনালোকে এইটো ফ্ৰণ্টত এইটো চালে আপোনাৰ ফ্ৰণ্ট বাৰাণ্ডা যিটো মেইন ঘৰৰ লগত এটাছ আছে এইটো হ'ল ফ্ৰণ্ট বাৰাণ্ডা তাত ৰাইট চাইডত আছে গেষ্ট ৰুম যিটো আছে সেইটো ৰাইট চাইডত আছে তাৰ ভিতৰত আপোনালোকৰ মেইন ৰুমবোৰ ৰুমৰ ভিতৰত প্লেচ হ'ব ইয়াত দূৰৰ ডিজাইনটো দেখিছে বহুত ধুনীয়া ডিজাইন মাজৰ পজিশ্যনত মাজত যিটো এৰিয়া আছে তাত গিলাচ লগাই দিয়া হৈছে বহুত ধুনীয়া ইউনিক টাইপৰ ডিজাইন দিয়া হৈছে আৰু ফ্ৰেমটো চাইছে বহুত ডাঙৰ ফ্ৰেম চবফালে গিলাছ লগোৱা হৈছে তো এনেকৈ যদি আপোনাৰ ডাঙৰ ফ্ৰেম লগাই বহুত ধুনীয়া দেখে ঘৰটো ত' কৰিডৰত সোমাই কিনে আপোনালোকে ৰাইট চাইডত পাব ৰাইটত যিটো দেখিছে এইটো হ'ল মাষ্টাৰ বেডৰুম ইয়াত আপোনালোকে এইটো চাইজ আছে ছিক্সটিন বাই এইটিন বহুত ডাঙৰ ৰুম আৰু ফল চিলিং দেখিছে বহুত ধুনীয়াকৈ ডিজাইন কৰা হৈছে বেডৰুমবোৰ বেড চব প্লেচ কৰা হৈছে এইটোত এটা নেক্সট ৰুমটোত যাবলৈ এটা ড'ৰ প্লেচ কৰা হৈছে এইটো চাইডত চকত ত' দুটা ৰুম পালে আপোনালোকৰ আগফালে হ'ল গেষ্ট ৰুম এইটো হ'ল বেডৰুম ইফালে দুনা ছাইডতে বেডৰুম আছে লেফ্ট চাইড ৰাইট চাইডত ত' এইটো আৰু এটা বেডৰুম আছে এইটোৰ লগত আপোনালোকৰ যিটো ৰুম দেখালোঁ তাৰ লগতে এইটো এটা এটাছ আছে তাৰ চিধা আছে এইফালে লেট্ৰিন বাথৰুম এইটো কমন ৰখা হৈছে তো তাৰ লেফ্ট চাইডত আছে এইটো কিচেন লেফ্ট চাইডত এটা ৰুম আছে আগফালে তাৰ লগতে এটাচ হৈ আছে কিচেনটো এইটো আপোনালোকে দেখিছে এইটো ৰুম এইটো হ'ল কিচেন ইয়াতে ডাইনিং এডজাষ্ট কৰা হ'ব তো গোটেইখিনি আপোনালোকে দেখা পালে এইটো হ'ল এইটো যিটো চিলিং আপোনালোকে দেখিছে এইটো হ'ল বাৰাণ্ডাৰ যিটো আপোনালোকে আঠ ফিট যিটো আগফালে বাৰাণ্ডা আছে য'ত চোফা ৰখা হৈছে এইখিনি গোটেইখিনি চবফালে গ্লাছ লগোৱা আছে ভিতৰত গ্ৰীল লগোৱা আছে ত' ওপৰত ভেণ্টিলেটৰ ধুনীয়াকৈ লগোৱা হৈছে যাতে ঘৰটোৰ লুক্সটো বহুত ধুনীয়া দেখে তো এইটো আপোনালোকে যিটো দেখিছে ফ্ৰণ্ট চাইডত ফ্ৰণ্ট ছাইডত দেখিছে গোটেই ফ'ৰ্টি ফিট আছে এইটো যিটো এণ্ট্ৰি মেইন এণ্ট্ৰিটো আছে এইটো আছে আপোনাৰ ছ ফিট ছ ফিট বাই আঠ ফিট আছে আঠ ফিটটো বাহিৰত ওলাই লোৱা হৈছে দুফালে চিৰি দিয়া হৈছে ওপৰত চাৰ্জাৰ ডিজাইনবোৰ দেখিব পাৰে বহুত ধুনীয়াকৈ ৰাউণ্ড কৰি দিয়া হৈছে আৰু উইণ্ড'ৰ যিটো ডিজাইন দিয়া হৈছে এইটো বহুত ইউনিক ডিজাইন বহুত চব চবফালে গ্লাছ লগোৱা হৈছে উইণ্ড'ৰ ফ্ৰেমবোৰ আপোনালোকে চাব পাৰে ফ্ৰেম আৰু যিটো পাল্লা আছে গোটেইখিনি ইউনিক ডিজাইনত দিবলৈ চেষ্টা কৰা হৈছে বহুত খৰচ কৰা হৈছে ঘৰটোত গোটেইখিনি টাইলছ লগোৱা হৈছে ফলচিন লগোৱা হৈছে ঘৰটোত আগফালে যিমান আছে গোটেই টাইলছ লগাই দিয়া হৈছে আৰু ষ্ট্ৰাকচাৰটো আপোনালোকে ভালকৈ চাব এই ডিজাইনবোৰ আপোনালোকে ভালকৈ চাই ল'ব তেতিয়া আপোনালোকৰ যদি এনেকুৱা টাইপৰ ঘৰ আপোনালোকে বনাব বিচাৰে তেতিয়া আইডিয়া পাই যাব যে কেনেকৈ ডিজাইনটো কৰিব লাগে আৰু ওপৰৰ টপত যিটো ডিজাইন আপোনালোকে দেখিছে এইটো গোটেইটো আৰ চি চিত বনোৱা হৈছে যাতে ঘৰটোৰ লুক্স এটা আহে তো এতিয়া আহিছোঁ আমি ঘৰটো এই ঘৰটো বনাওঁতে খৰচ কিমান গৈছে চাওক এই ঘৰটো অলমষ্ট টু থাউজেণ্ড স্কোৱাৰ ফিটৰ ঘৰ তাতকৈ অলপ বেছি আছে বাহিৰত কাৰণ চবফালে কৰিডৰ ৰখা হৈছে বেক চাইডত অলপ বৰোৱা হৈছে ত' গোটেইখিনি আগফালে টাইল চাইল লগাই কালাৰ কৰি ইলেক্ট্ৰিফিকেশ্যন গোটেইখিনি গ্লাছ লগাই গোটেইখিনি ঘৰটো আপোনালোকৰ বনাওঁতে পাৰ স্কোৱাৰ ফিটত ইলেভেন টু টুৱেলভ হাণ্ড্ৰেড খৰচ গৈছে ত' তাৰমানে এই ঘৰটো আপোনালোকৰ খৰচ গৈছে টুৱেণ্টি থ্ৰী টু টুৱেণ্টি ফ'ৰ লাক্স তো গোটেইখিনি ফিনিচিং হওঁতে টাইল চাইলছ ইনক্লুড ফল চিলিং গোটেইখিনি মিলাই আপোনালোকৰ টুৱেণ্টি ফ'ৰ লাক্স খৰচ গৈছে তো আপোনালোকৰ যদি এনেকুৱা ঘৰ বনাব বিচাৰে তো ইমানখিনি মানে আইডিয়া ইমানখিনি আপোনালোকৰ বাজেট ৰাখিব তেতিয়া ঘৰটো কমপ্লিট হৈ যাব এই মেজাৰমেণ্টত ঘৰ যদি ইয়াতকৈ অলপ সৰু বনাই ত' বাজেটটো আপোনালোকৰ কমি আহিব তো আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকৰ কাৰণে উপকৃত হ'ব আপোনালোকে ভাল পাব যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব থেংক ইউ ছ' মাছ